হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। 3 অক্টোবৰ 2024 চনত মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত কেন্দ্ৰীয় কেবিনেটত অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰা হয়। সেয়ে 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈকে ভাষা গৌৰৱ সপ্তাহ পালন কৰা হ'ব। আৰু সেই উপলক্ষে মই আজি ভাষাৰ ওপৰত কেইটামান প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। এই সপ্তাহটিত বিশ্ববিদ্যালয়, বিদ্যালয় আৰু নাগৰিক সমাজৰ সংগঠনসমূহৰ দ্বাৰা 4ৰ শতিকাৰ পৰা অসমীয়া ভাষাৰ উত্তৰণৰ যাত্ৰাত অন্যান্য অৱদানেৰে সমৃদ্ধ কৰা অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানক সন্মান জনোৱা হ'ব। পৰৱৰ্তী সময়ত মাধৱ কণ্ডলী, শ্ৰীমন্ত শংকৰদেৱ, মাধৱদেৱ, লক্ষ্মীনাথ বেলপৰুৱা, হেমচন্দ্ৰ গোস্বামী, চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ বৰুৱা আদি অনেক মনীষীয়ে ভেটি গঢ়ি থৈ যোৱা অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ মৰ্যাদা লাভ কৰিলে। বলকচোন এতিয়া প্ৰশ্নকেইটালৈ আগবাঢ়ো। প্ৰথম প্ৰশ্নটো হৈছে, চৰ্যাপদবোৰ অসমীয়া ভাষাৰ কিহৰ লগত মিল আছে? ইয়াৰ উত্তৰটো হৈছে ধ্বনিতত্ত্ব। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষাৰ বিষয়ে লিখা বিদেশী পৰিব্ৰাজকজন কোন? ইয়াৰ উত্তৰটো হৈছে হিউৱেন চাং। পৰৱৰ্তী প্ৰশ্ন, প্ৰাচ্য অপভ্ৰংশৰ পৰা ওলোৱা এটা ভাষা হৈছে? উত্তৰটো হৈছে পশ্চিমবংগৰ উপভাষা। পৰৱৰ্তী প্ৰশ্ন, কামৰূপী উপভাষাৰ পৰিসৰ কমি উপভাষালৈ কেতিয়া পৰিৱৰ্তিত হয়? শুদ্ধ উত্তৰটো হৈছে 17 শতিকাৰ পিছত। পৰৱৰ্তী প্ৰশ্ন, আহোম ৰজাসকলৰ তত্ত্বাৱধানত সাংস্কৃতিক কেন্দ্ৰৰূপে পৰিগণিত হোৱা ঠাইডোখৰ কি? ইয়াৰ উত্তৰটো হৈছে শিৱসাগৰ। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষাৰ এটা উপভাষা কি? শুদ্ধ উত্তৰটো হৈছে কামৰূপী। অসমীয়া ভাষাৰ এটা উপভাষা হৈছে কামৰূপী। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষালৈ উল্লেখযোগ্য বৰঙণি যোগোৱা ভাষাটো কি? উত্তৰটো হৈছে বড়ো ভাষা। পৰৱৰ্তী প্ৰশ্ন, শংকৰদেৱৰ ৰচনাত কোন জিলাৰ ভাষাৰ নিৰ্দেশন পোৱা যায়? ইয়াৰ উত্তৰটো হৈছে কামৰূপ। পৰৱৰ্তী প্ৰশ্ন, কোন সময়ত কমতাপুৰত সাহিত্য সৃষ্টি হয়? ইয়াৰ উত্তৰটো হৈছে 10ম শতিকাত। পৰৱৰ্তী প্ৰশ্ন, উপভাষা কাক বোলে? ইয়াৰ উত্তৰটো হৈছে ভাষাৰ আঞ্চলিক ৰূপকে উপভাষা বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, ভাষাৰ অখণ্ডতা ৰক্ষাত কোনে প্ৰধান ভূমিকা লয়? ইয়াৰ উত্তৰটো হৈছে সাহিত্যিকে। পৰৱৰ্তী প্ৰশ্ন, উপভাষা এটাই মান্য ভাষাৰ স্বীকৃতি লাভ কৰাৰ মাধ্যমবোৰ হ'ল? উত্তৰটো হৈছে বাতৰি কাকত। পৰৱৰ্তী প্ৰশ্ন, উপভাষাৰ পৰা সৃষ্টি হোৱা এটা মান্য ভাষা হ'ল? উত্তৰটো হৈছে অসমীয়া। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা? শুদ্ধ উত্তৰটো হৈছে আৰ্য। অসমীয়া ভাষা আৰ্য গোষ্ঠীৰ ভাষা। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষাই ৰূপ পায় কেতিয়া? ইয়াৰ উত্তৰটো হৈছে 10ম-11ম শতিকাত। 10ম-11ম শতিকাত অসমীয়া ভাষাই ৰূপ পায়। পৰৱৰ্তী প্ৰশ্ন, অসমত ব্ৰাহ্মণসকলক প্ৰতিষ্ঠা কৰা ৰজাজন কোন? ইয়াৰ উত্তৰটো হৈছে নৰকাসুৰ। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা? ইয়াৰ উত্তৰটো হৈছে 3টা। পৰৱৰ্তী প্ৰশ্ন, অসমীয়া ভাষাত প্ৰভাৱ পেলোৱা এটা উল্লেখযোগ্য ভাষাগোষ্ঠীৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে তিব্বতবৰ্মী। পৰৱৰ্তী প্ৰশ্ন, আৰ্য ভাষা প্ৰসাৰত গুৰুত্ব দিয়া অসুৰ ৰজাজন কোন? শুদ্ধ উত্তৰটো হৈছে নৰকাসুৰ। পৰৱৰ্তী প্ৰশ্ন, আদি প্ৰাকৃতৰ নিৰ্দেশন ক'ত পোৱা যায়? শুদ্ধ উত্তৰটো হৈছে অশোকৰ শিলালিপিত। পৰৱৰ্তী প্ৰশ্ন, সহজীয়া বুদ্ধ আচাৰ্যসকলৰ গীতবিলাকক কি বুলি জনা যায়? উত্তৰটো হৈছে চৰ্যাপদ। পৰৱৰ্তী প্ৰশ্ন, অপভ্ৰংশৰ নমুনা পোৱা এখন গ্ৰন্থ কি? উত্তৰটো হৈছে কীৰ্তিলতা। প্ৰাকৃতৰ আঞ্চলিক ৰূপকেইটা?
উত্তৰটো হৈছে চাৰিটা। পৰৱৰ্তী প্ৰশ্ন, মধ্য ভাৰতীয় আৰ্য ভাষাৰ এটা উদাহৰণ হ'ল? উত্তৰটো হৈছে পালি ভাষা। পৰৱৰ্তী প্ৰশ্ন, প্ৰাচীন আৰ্য ভাষাৰ দুটা উদাহৰণ হ'ল? উত্তৰটো হৈছে বৈদিক ভাষা আৰু সংস্কৃত ভাষা। পৰৱৰ্তী প্ৰশ্ন, প্ৰাকৃত ভাষাৰ স্তৰ কেইটা? উত্তৰটো হৈছে তিনিটা। প্ৰাকৃত ভাষাৰ স্তৰ তিনিটা। পৰৱৰ্তী প্ৰশ্ন, প্ৰাচ্য অপভ্ৰংশৰ শাখা কেইটা? উত্তৰটো হৈছে চাৰিটা। পৰৱৰ্তী প্ৰশ্ন, দক্ষিণ পাৰত চলা উপভাষাটো ব্যৱহাৰ হয়? ইয়াৰ উত্তৰটো হৈছে ছয়গাঁও। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। আজিলৈ ইমানতে সামৰিছোঁ। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ।